খবৰ আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল মই যাব ফুকন আজি আপোনালোকৰ আগত আকৌ আহিলোঁ নতুন ব্লগ লৈ মানে আজি বেলেগ ফুৰিবলৈ জেগা নহয় আজি আহিছোঁ মোৰ ৰান্ধনীশাল মানে মোৰ পাকঘৰলৈ এতিয়া সময়খিনি কি সময় কওকচোন এতিয়া সময়টো হৈছে ন খোৱা সময় কাৰণ আমাৰ গাঁৱে ভূঞে এতিয়াতো সকলো ন খোৱাৰ একদম প্ৰিপেৰেশ্যন চলি আছে কাৰণ এই মাহটো ধান চপোৱা সময় আৰু সকলোৱে ধান চপাই এসাঁজ ফূৰ্তিৰে খাবলৈ বিচাৰে সেইকাৰণে সকলোৱে ন খোৱাত ব্যস্ত আমি যিহেতু অসমৰ পৰা বাহিৰত আছোঁ আমাৰো মন গৈছে খাবলৈ কিন্তু উপায় নাই মানে আমিও খাম আজি খাম মানে আমি ৰেডি কৰি থৈছোঁ আমি ৰেডি কৰিছোঁ এতিয়া আলু পিঁয়াজ কাটিবৰ কাৰণে মই ৰেডি কৰিছোঁ আৰু লগতে আজি বনাম বৰা চাউল বৰা ভাত চেয়া দিয়া নহয় বৰা ভাত কুকাৰতে পাতি দিছোঁ যিহেতু চেয়া দিবলৈ ইয়াত বস্তু নাই আৰু চেয়া দিয়া ভাতটো মই ইমান নাজানো কেনেদৰে বনায় সেইকাৰণে কুকাৰতে পাতি দিছোঁ ভাত বনোৱা নিচিনাকৈ আৰু বনাম আমি গাহৰি লগত তিল আৰু বনাম আলু কণী ভাজি আৰু এটা ভাজি আছে ভাজি নহয় লেটা ভাজি যিটো আমাৰ ঘৰৰ পৰা মুগালেটা পাৰ্চেল কৰি দিছিল আমি এতিয়া পালোহি দিল্লীত আৰু আমি এতিয়া বনাওঁ আপোনালোকক দেখাম কেনেকৈ বনাওঁ আৰু আজি মানে অসমৰ নিচিনা দিল্লীত ন খাম আহক কাৰণ এই মাহটোত আমাৰ গাঁৱত সকলোৰে ঘৰত ন খায় কাৰণ সৰুতে আমি ওচৰৰ মানুহৰ লগত ন খাবলৈ যাওঁ কিমান মজা লাগে একদম বৰা ভাত চেয়া দিয়া গাহৰি মাংস হাঁহৰ মাংস কুকুৰা মাংস চব দি দি সকলোৱে খাওঁ আৰু এতিয়াতো আমি ঘৰৰ পৰা যিহেতু দূৰত আছোঁ মিছ কৰিছোঁ অকণমান ন খোৱাবিলাক কিন্তু উপায় নাই ঘৰৰ পৰা বৰা চাউল আনিছিলে কিন্তু মুগালেটাটো পাৰ্চেল কৰি পঠাইছে আৰু এতিয়া আলু গুচাই হৈছে আৰু এটা বস্তু কৰি আছোঁ আপোনালোকে চব কি বাৰু এইফালে মিষ্টাৰ বৰাই কি কৰি আছে চাওক কি কৰি আছে লেটা গুচাই আছে ঘৰৰ পৰা অনা একদম ফ্ৰেছ লেটা এইফালে চাব পাৰে আপোনালোকে পৰিয়ে গৈছিলে মোবাইলটো একো নাই আমি এতিয়া লেটা গুচাই আছো আজি খাব মানে লেটা ক'ত নাখাওঁ আজি আমি কি খাম ন লাগি গৈছে মানে ঘৰতো খাইছেতো আজি সেইটো কাৰণে আজি ভাবিলো আমিও ইয়াতে খাই দিওঁ আৰু সেইকাৰণে আমিও ভাবিলো ইয়াতে আমিও আজি নটো খাই দিওঁ নটোৰ লগত আজি কি খোৱা হ'ব আছে গাহৰি গাহৰি আৰু তিল গাহৰি তিল আৰু আছে লেটা মুগালেটা আৰু আছে আলু পনি ভাজি ইমানেই স্পেচিয়েল আৰু বৰা ভাত বৰা চাউল বৰা বৰা চাউল ঘৰৰ পৰা আছে কুকাৰত দি থৈছোঁ এতিয়া হৈ গ'ল ধনিয়া দিলোঁ এতিয়া চিটি মাৰি অফ কৰিলোঁ এতিয়া আলুখিনি ভাজিব লাগে গাহৰিও হৈ গৈছে এতিয়া বনাই মেলি গাহৰিটো বনোৱা দেখাব নোৱাৰিলোঁ তো আপোনালোকক আলু আৰু লেটা ভজাই দেখাই দিম বাৰু কিন্তু আমাৰ এতিয়া খানা হ'বই আপোনালোকে চাই থাকিব আৰু কি লাগে আৰু মোৰ গাঁৱত আপুনি লেটা খাবলৈ পাইছে তাতকৈ কিবা ধন্য হ'ব পাৰে নেকি অসমৰ লেটা স্পেচিয়েলি অসমৰ লেটা তাতে জিন্দা হৈ আছে চব নাচি আছে চব আপোনালোকে খাইছে নাই আপোনালোকে খাইছে নাই ক'বচোন কমেণ্ট কৰি জনাব কিহে খাইছে কুকুৰা হাঁহ মাছ আমিতো ইয়াত গাহৰি দি আৰু লেটা দিয়ে খাইছোঁ বৰা ভাতে আপোনালোকে কিহে খাইছে আপোনালোকে কমেণ্ট কৰি জনাবচোন আমাৰো অকণমান লোভ লাগক যদি নাই খাওঁ মাতিব কিন্তু আমি গুচি যাম আপোনালোকে দেখিছে লেটা গুচাই আছে আৰু লেটা কেনেকৈ গুচাই মোৰ মিষ্টাৰে এতিয়া ক'ব লেটা গুচাইছা তো প্ৰথমতে লেটাটো ল'ব অকণমান তললে টেপি তললে বেছি জোচে নহয় মানে একদম পাতলিয়াকৈ অকণমান তললে কৰি ল'ব যাতে লেটাটো তললে গৈছে নহ'লে কাটিলে কি হ'ব তাৰ মুখখন নহ'লে তাৰ পকটো কাট খাই যাব জুলীয়া জুলীয়া হৈ যাব তাৰ এটা অকণমান তললৈ হেঁচি ল'ব এইটো পাতলিয়াকৈ ওলাই পৰিব ছাইডৰ পৰা এনেকৈ কেঁচিখনে কাটিব বেছি ছাইডতো নহয় মানে অকণমান বেছি দকৈ নাকাটিব এনেকৈ পাতলকৈ কাটিলে কেঁচিখন ভৰাই এইটো এনেকৈ উলিয়াই দিলে হাঁ উলিয়াই দিয়াৰ পিছত দেখিলে এইটো ধুনীয়াকৈ লেটাটো আহিলে দেখিছে এইটো কেঁচিলৈ কাটিব কেঁচিলৈ কাটিব বহুত ভাল হয় ধুনীয়াকৈ কাট ব্লেডেৰে কাটিলে অলপ দিগদাৰ হয় মানে ফালিবলৈ সেইটো কাৰণে কেঁচিলৈ কাটিলে ভাল হয় দেখিছে নহয় আপোনালোকে পুৰা জিন্দা হৈ আছে চব নাচি আছে আৰু ইয়াত তেলত দিম এতিয়া তেলত নাচি থাকিব এতিয়া আমি দেৰি নকৰি বনাওঁ আহক আপোনালোকে চাই থাকক এতিয়া আমি আলু ভাজি বনাম গেছত
প্রথমে তেলটো আমার দি ললো তেলটো অলপ ভরকে দিলে ভাল লাগে বড়া চাউলের লগত মানে বড়া ভাতের লগত হানি হানি খাওয়াবে এয়া আমার আলু ভাজি হয়ে গেছে আলু কণী ভাজি এটা আমি বনাম লেটা লেটাখিনি আমি লেটাখিনি দি দিছোঁ দেখিছে না লেটাখিনি কেনেকৈ জিন্দা হৈ আছে আৰু কেৰাহী তেলত এতিয়া নাচি পৰিছে লাহে লাহে ইহঁত মৰিব আৰু ইহঁতক আমি খাম আমাৰ খানা আজি ৰেডি হৈ গ'ল এয়া চাব পাৰে এয়া আমাৰ তিলৰ সৈতে গাহৰি মাংস আৰু এয়া হৈছে লেটা আৰু পিঁয়াজ আৰু আলু কণী ভাজি আৰু বৰা ভাত আৰু মিষ্টাৰ বৰা এতিয়া খাব লৈছে কেনেকুৱা হৈছে খানা মজানে আজি আমাৰ নখোৱা মজা হৈছেনে মই ৰখি থাকিব নোৱাৰিছো আহকচোন যে মই খাওঁ দেৰি নকৰি আৰু মিষ্টাৰ বৰাইটো এতিয়া খাইছে মোৰ মুখৰ পৰা পানী ওলাব আৰম্ভ কৰিছে তেন্তে ষ্টাৰ্ট কৰোঁ আহক তেন্তে মই আৰম্ভ কৰোঁ মিষ্টাৰ বৰাইটো খালে মোলৈ নৰখিলে গাহৰি মাংস পায় মই অলপ টেষ্ট কৰি কৈ আছোঁ কেনেকুৱা হৈছে গাহৰি আৰু বৰা ভাত কোনে পায় আৰু মই নিজে ফিটা হৈ গৈছোঁ মজা আৰু এইটো পিচ গাহৰি মাংস মনত পৰি গৈছে একেবাৰে অসমলৈ নখোৱা নখোৱা বুলি আৰু দেই নখোৱা বুলি এপাক মাৰি দিলোঁ আৰু আমি বুজি পাইছে আমি দুটাই খাইছোঁ আমি দুটাই খাইছোঁ আৰু নখোৱা মানুহ আলহী এটা হ'ব লাগে আমি আলহী আৰু ঘৰ আলহী তেনেহ'লে আমি এতিয়া খাওঁ আপোনালোকেও হওকগৈ আজিলৈ আমাৰ ভিডিঅ'টো ইমানেই আছিল আমাৰ দিল্লীত আজি অসমৰ নখোৱা খালোঁ আপোনালোকেও চাব কেনেকুৱা লাগিল ভিডিঅ'টো কমেণ্ট কৰি জনাব বাই বাই তেনেহ'লে দিল্লীত অসমীয়া নিচিনা নখোৱা ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিব আজিলৈ তেনেহ'লে বাই বাই